সুভাত গুড মৰ্ণিং ৰাতিপুৱাৰ মান্না চেনেললৈ আপোনালোকক সকলোকে স্বাগতম কৰিছোঁ আহক আজি আত্মিক আহাৰ ঈশ্বৰে কি দিছে ঈশ্বৰৰ বাক্য তাক আমি চাম লগতে প্ৰাৰ্থনাৰ বিষয়ে আছে এই মান্না চেনেলটো আপুনি ইউটিউব ফেচবুকত পাব আপোনালোকক প্ৰাৰ্থনা বিষয় থাকিলে কমেণ্ট বক্সত লিখি দিব পাৰিব আমি আপোনাৰ কাৰণে প্ৰাৰ্থনা কৰিম আহক প্ৰাৰ্থনা কৰিম সোণালীৰ সত্য লখিমপুৰৰ পৰা পৰিয়ালৰ নিমিত্তে প্ৰাৰ্থনা কৰিম শদিয়াৰ চিষ্টাৰ পুতলি মোৰ কামোৰণি আৰু শৰীৰ সুস্থতা আৰু শান্তিৰ কাৰণে প্ৰাৰ্থনা কৰিম হয় সেইটো প্ৰাৰ্থনা বিষয় তাৰ আগতে আমি চাম আজি আত্মিক আহাৰ কি দিছে আজিৰ বিষয়টো হৈছে আত্মাত থকা কাক কয় বহুতে কৈ আত্মাত থাকিব লাগে আত্মাত থকা হয় আত্মাত থাকিলে আমি স্বৰ্গ যাব পাৰিম আত্মাত আত্মাত আত্মা কিনো এইটো আত্মাত থকা হয় গীৰ্জাত আহি কান্দিলে চকু পানী পেলালে সেয়াই আত্মাত থকা নেকি নে প্ৰাৰ্থনা কৰিলে সেয়াই আত্মাত থকা নেকি আত্মাত থকানো কাক বুজায় চাম আমি আহক আজি বাক্য মতে বাক্যত কি কৈছে পবিত্ৰ বাইবেল শাস্ত্ৰত জোহন চৈধ্যহেতে পোন্ধৰ ওপৰত কৈ যায় তোমালোকে যদি মোক প্ৰেম কৰা তেন্তে মোৰ আজ্ঞাবোৰ পালন কৰিবা আত্মাত থকা আত্মাত আত্মাত বুলি কৈ আছে আৰু চকু পানীৰে কান্দি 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 প্ৰাৰ্থনা কৰি আছে কিন্তু সেই ব্যক্তিয়ে যদি এই আজ্ঞা পালন কৰা নাই তেনেহ'লে সেইজন আত্মাত থকা হ'লনে কেতিয়াও সেইজন আত্মাত থকা হ'ব নোৱাৰে আত্মাত থকা সেইজনে হয় যিজনে যিচুক প্ৰেম কৰে যিচুৱে ডাইৰেক্ট কৈছে যদি তুমি মোক প্ৰেম কৰা তেনেহ'লে মোৰ আজ্ঞাবোৰ পালন কৰা যদি যিজন ব্যক্তিয়ে যদি সঁচাকৈ যিচুক প্ৰেম কৰিছে তেনেহ'লে তেওঁৰ আজ্ঞাবোৰ পালন কৰিব আৰু আজ্ঞাবোৰ পালন কৰাটোৱেই হৈছে আত্মাত থকা যদি তেওঁ আজ্ঞাই পালন কৰা নাই আৰু তেওঁ যদি গীৰ্জাত আহি পেলাই পূৰা কান্দি কান্দি প্ৰাৰ্থনা কৰিছে সেইটো আত্মাত থকা নুবুজায় সেইটো স্বাৰ্থকৰ হয় তেওঁক কিবা এটা লাগে দৰকাৰ আছে তেওঁ ইম'চনেল হৈছে তেওঁৰ দুখ আছে কিবা বেদনা আছে সেইটোক খুজি পেলাই তেওঁৰ চকু পানী উটিয়াইছে সেইটোক আত্মাক থকা নুবুজায় আত্মাত থকা তাক বুজায় যিজনে ঈশ্বৰৰ আজ্ঞাটো পালন কৰিছে সেইজনেহে আত্মাত থকা যেনেকৈ অব্ৰাহ্মে পালন কৰিছিলে যেনেকৈ ইয়ুবে পালন কৰিছিলে সেয়া হৈছে আত্মাক থকা আৰু আমি চাম ৰমীয় বাৰ অধ্যায় এক দুই পথ এতে সেই ভাইবিলাক ঈশ্বৰৰ সকলো কৰণাৰ দ্বাৰাই মই তোমালোকক এই বিনয় কৰোঁ তোমালোকে নিজ নিজ শৰীৰক জীৱিত আৰু পবিত্ৰ জীৱিত পবিত্ৰ আৰু ঈশ্বৰৰ গ্ৰহণীয় বলিস্বৰূপে উচ্চ কৰা এই তোমালোকৰ যুক্তিসংগ আৰাধনা কি বুলি কৈছে আপোনালোকৰ অংগ পতংগবোৰ জীৱিত বলিস্বৰূপে ঈশ্বৰৰ হাতত সমৰ্পণ কৰিবৰ কাৰণে কৈছে উচ্চ কৰিবৰ কাৰণে কৈছে আপুনি কৰিছেনে আপুনি কৰিছেনে আপোনাৰ শৰীৰটো মনটো ঈশ্বৰৰ সংকন কৰিছেনে যদি ঈশ্বৰৰ হাতত সংকন কৰিছেনে নাই আমি চাম নেক্সট পদত আৰু তোমালোক জগতৰ অনুৰোধ নহ'বা জগতৰ নিচিনা সকলোৱে মানা কৰিছে কিন্তু যিহঁতে ঈশ্বৰৰ ইচ্ছা যিটো ঈশ্বৰৰ ইচ্ছা হয় অৰ্থাৎ উত্তম যিটো উত্তম হয় গ্ৰহণীয় হয় আৰু সিদ্ধ কি তাক পৰীক্ষা কৰি জানিবা উত্তম গ্ৰহণীয় আৰু সিদ্ধ কোনটো কৰিলে ভাল হয় সেইটো আপোনাক পৰীক্ষা কৰি জানিব দিছে তাৰ কাৰণে তোমালোকে নতুন মন কৰাৰ দৰে আন ৰূপ ধৰা নতুন মন কৰাৰ দৰে আন ৰূপ ধৰিবৰ কাৰণে আপোনাক কৈছো আপোনাৰ আগতে স্বভাৱ চৰিত্ৰ কেনেকুৱা আছিলে আপোনাক এতিয়া সলনি কৰিব দিছে আপোনাৰ খোৱা বোৱা কেনেকুৱা আছিলে সলনি কৰিব দিছে পিন্ধন উৰণ আপোনাৰ কেনেকুৱা আছিলে সলনি কৰিব দিছে যদি এইখিনি আপুনি নতুন ৰূপ ধৰাৰ দৰে আন ৰূপ ধৰা নাই সলনি কৰা নাই তেনেহ'লে আপোনাৰ আত্মাত থকা এইটো নুবুজায় যদি আপুনি পৰিপাটি পোছাক পিন্ধা নাই নতুন নিয়মত পোৱা অনুসাৰে তেনেহ'লে আপুনি আত্মাত থকাটো নহয় আপুনি যিমান কান্দিলেও যিমান চকু পানী পেলালেও যিমান আপুনি প্ৰাৰ্থনা কৰিলেও সেইটো আপুনি নিজৰ স্বাৰ্থত আপুনি সেইটো চকু পানী পেলাইছে নিশ্চয় আপোনাৰ কিবা এটা দৰকাৰ আছে বা আপোনাৰ কিবা এটা দুখ আছে বা বেমাৰ আজাৰ আছে সমস্যা আছে ল'ৰাৰ কাৰণে অমুকৰ কাৰণে আপোনাৰ সেইটো কাৰণ হ'ব পাৰে সেইটো আপুনি জানে আৰু ঈশ্বৰে জানে কিন্তু ঈশ্বৰে ইয়াতে আপোনাক আত্মাত থকা বুলি বুজোৱা নাই আত্মাত থকা সেইজনে হয় যিজনে যিচুক পোৱাৰ পিছত নিজৰ জীৱনটো সলনি কৰিছে নিজৰ জীৱনটো চেঞ্জ হৈছে কথা মাত ব্যৱহাৰ পাতি তেওঁৰ পিন্ধন উৰণ খোৱা বোৱা সকলোখিনি চেঞ্জ হৈছে আৰু ইয়াতে কয় আত্মাত থকা আৰু আমি চাম জাকুক এক অধ্যায় বাস্কটত কি বুলি কৈছে আৰু কেৱল শুনোতা হৈ নিজক নুভুলাবা শুনোতা হৈ নিজক নুভুলাবা বুলি কৈছে কিন্তু বাক্য পালন কৰোতা হোৱা বুলি কৈছে বাক্য পালন কৰিব লাগিব তেতিয়াহে আপুনি আত্মাত থকাটো আপোনাৰ বুজাব যদি আপুনি বাক্য পালন নাই কৰা তেনেহ'লে আপোনাক আত্মাত কৰা থকাটো নুবুজায় বহুতে বহুতে মণ্ডলীত আহে গীৰ্জাঘৰত আহে নিজৰ নিজৰ স্বাৰ্থ লৈ পেলাই আহে তেওঁলোকে কোনোবাই বেমাৰ ভাল হ'বৰ কাৰণে আহে কোনোবাই সমস্যা ভাল হ'বৰ কাৰণে কোনোবাই ভাল লাগে কাৰণে আহে কোনোবাই আশীৰ্বাদ পাবৰ কাৰণে আহে কোনোবাই ইম'চনেল হৈ পেলাই আহে সকলোৱে আত্মাত থকা নহয় আত্মাত থকা নুবুজায় বাক্য মই আপোনাৰ সন্মুখতে পঢ়ি দিলোঁ তেওঁলোকে যদি বাক্য পালন কৰা নাই তেওঁলোকে আত্মাত থকা নুবুজায় যিজন ব্যক্তিয়ে নিজৰ জীৱন সলনি কৰিছে ঈশ্বৰক সমৰ্পণ কৰিছে আৰু তেওঁ ছাল চলন খোৱা বোৱা পিন্ধা উৰা সকলোখিনি পৰিপাতি হৈছে তেনেহ'লেহে সেইজন ব্যক্তিয়ে আত্মাত থকা বুজায় আৰু কি বুলি কৈছে চাওক মঠেই লিখা সাত অধ্যায় একৈশ পদত কৈছে যিবিলাকে মোক পশুপ্ৰভু বোলে তেওঁবিলাক সকলোৱে যে স্বৰ্গ ৰাজ্যত সোমাব এনে নহয় যিমানেই পভুপভু নসম তেওঁলোকে যে স্বৰ্গ ৰাজ্যত সোমাব এনে নহয় বুলি কৈছে স্পষ্টভাৱে কৈ দিছে ইয়াতে কিন্তু যিজনে স্বৰ্গত থকা মোৰ পিতৃ ইচ্ছা পালন কৰে সেইজনেহে সোমাব যিজনে স্বৰ্গত থকা পিতৃ ইচ্ছা পালন কৰিব সেইজনেহে সোমাব বুলি পেলাই ইয়াতে স্পষ্টভাৱে কৈ দিছে যিশুৱে যিজনে পিতৃৰ ইচ্ছা পালন কৰে তাৰমানে যিজনে বাক্য পালন কৰিব নিজৰ জীৱনত এপ্লাই কৰিব নিজৰ জীৱন সলনি কৰিব বাক্য শুনি পেলাই বাক্য পঢ়ি পেলাই তেওঁ সলনি কৰিব আৰু সেইজন ব্যক্তিহে চৰকাৰে জেজাব বুলি কৈছে যিমান মণ্ডুলি আহিলেও যিমান ইম'চনেল হৈ পেলাই চকু পানী পেলালেও কান্দিলেও সেইজন ব্যক্তিয়ে নাযাব কেৱল যিজনে পালন কৰিব সেইজনেহে যাব বুলি কৈছে কি বুলি কৈছে যিকোনো মোৰ এই সকলো বাক্য শুনি পালন কৰে শিলৰ ওপৰত ঘৰ সজা বুদ্ধিমান মানুহৰ লগত তেওঁক তুলনা দিয়া হ'ব বুলি কৈছে যিজনে বাক্য শুনি পেলাই পালন কৰে তেওঁহে বুদ্ধিৱান মানুহৰ লগত তুলনা দিয়া হ'ব বুলি কৈছে যীচুৰ লগতো পাঁচ হাজাৰ মানুহ আহিছিলে পাঁচ হাজাৰ মানুহে যিচুৰ পিছে পিছে ঘূৰি ফুৰিছিলে কাৰণ যিচুৰ বাক্য শুনি পেলাই ভাল পাইছিলে যিচুৰ তাত যাই পেলাই পিঠা খাব পাইছিলে যিচুৰ তাত যাই পেলাই আশীৰ্বাদ পাইছিলে যিচুৰ ওচৰত যাই পেলাই তেওঁলোকে বহুতো ৰোগী দুখীবোৰ তেওঁলোকে কণা পৰা তেওঁলোকে আশীৰ্বাদ প্ৰাপ্ত হৈছিলে বেমাৰৰ পৰা মুক্ত হৈছিলে তাৰ কাৰণে তেওঁলোকে যীচুৰ পাছে পাছে গৈছিলে আৰু যীচুৰ পাছে পাছে যোৱাৰ কাৰণেই যে তেওঁলোকে আত্মিক হয় তেনে নহয় কাৰণ সময়ত তেওঁলোক সকলোৱে আঁতৰি গুচি গ'ল কেৱল কোনে থাকি গ'ল তেওঁৰ শিষ্যসকলে থাকি গ'ল যিসকলে যীচুৰ বাক্য পালন কৰিলে সেইটো কাৰণে সেইসকলৰ যিসকলে যিচুৰ বাক্য পালন কৰিলে তেওঁলোকক এনেকুৱা হিচাপে ঈশ্বৰে ব্যৱহাৰ কৰিলে তেওঁলোকৰ ছাঁটো যদিও মানুহে চুইছে তেতিয়াই তেওঁলোকৰ বেমাৰ ৰোগ সুস্থ হৈছে তেওঁলোকৰ কাপোৰ চোৱাৰ লগে লগে বেমাৰ ৰোগ সুস্থ হৈছে আৰু সেইজনকে কয় ঈশ্বৰৰ বাক্য পালন কৰাতা আত্মাক থকাটো আপুনি যদি আজিও যদি মাথা পেলাই আছে প্ৰাৰ্থনা আশীৰ্বাদ বিচাৰি আছে তাৰমানে আপুনি আজিও আত্মাক অহা নাই ঈশ্বৰৰ বাক্যটো পালন কৰা হোৱা নাই যিজন ব্যক্তি আত্মাৰে পৰিপূৰ্ণ হয় সেইজনে কেতিয়াও মাথা নিদিয়ে আশীৰ্বাদ পাবৰ কাৰণে সেইজনে বেলেগৰ মাথালৈ আশীৰ্বাদ দিবৰ কাৰণে ঈশ্বৰৰ বাক্যটো পালন কৰাটোৱেই হৈছে আত্মাত থকাটো আপুনি যিমান গীৰ্জাঘৰত আহি প্ৰাৰ্থনা কৰি ইমচন হৈ পেলাই প্ৰাৰ্থনা কৰি চকু পানী পেলাই পেলাই কান্দি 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 থকাটো আত্মাত থকা বুলি নুবুজায় যিজনে ঈশ্বৰৰ আজ্ঞা পালন কৰে সেইজনেহে আত্মাত থকাটো হয় সেইটো কাৰণে আমি জনাটো বহুত দৰকাৰ হয় বহুতে হয় আত্মাত থাকিব লাগে আত্মাত থকা আত্মাত থকা আত্মাত থকা মানে কি হয় আত্মাত থকা মানে আত্মাত থাকিব লগা মানে সেইটোৱেই হয় যিজনে ঈশ্বৰৰ বাক্য পালন কৰে ধন্যবাদ দিছোঁ সুন্দৰ বাক্য ৰাতিপুৱা ঈশ্বৰে দিলে তাৰ ঈশ্বৰক ধন্যবাদ দিছোঁ আহক ধন্যবাদ পাৰ্ট লাহি চলাই দিয়ে মোৰ সকলোকে তাৰ কথা প্ৰভু যীশুখ্ৰীষ্টৰ নৰ্মত সকলোকে মই খ্ৰীষ্ট ধৰ্মৰ নমস্কাৰ প্ৰিয় চোন পুনৰা ঈশ্বৰে এটা নতুন দিন দিলে তাৰ কাৰণে ধন্যবাদ দিওঁ বহুতে আজি এই দিনটো দেখিবলৈ নেপালে সকলো প্ৰভুৰ ইচ্ছা হয় তেওঁ ল'বও পাৰে এৰিবও পাৰে আহক আজি মাল্লা চেনেলৰ যোগেদি আমি প্ৰভুৰ ওচৰলৈ যাম আৰু যেতিয়া মই প্ৰাৰ্থনা কৰিম আপোনালোকে মোৰ এই প্ৰাৰ্থনাটো মানে হৃদয় আৰু ভক্তি সহকাৰে গ্ৰহণ কৰিব আৰু আপোনালোকে বিশ্বাসত আৰু নিয়োগ হৈ ল'ব তেতিয়া আপোনালোকৰ জীৱনত ঈশ্বৰে কাম কৰিব কাৰণ ঈশ্বৰে সকলো ঠাইলৈ পৃথিৱীৰ সকলো ঠাইত তেওঁৰ দৃষ্টি আছে আৰু তেওঁ জানে কোনে আত্মাক আহি প্ৰাৰ্থনা কৰে কোনজন হাবিয়াস কৰে সেইটো প্ৰভুৰ ওচৰত সকলোবিলাক তেওঁ জানে অন্তৰ্জা ঈশ্বৰ হয় আহক আমি সকলোৱে মূৰ গোৱাম প্ৰভুৰ ওচৰত প্ৰাৰ্থনা কৰি দুটা বিষয় আছে এই বিষয় দুটা প্ৰাৰ্থনাৰে প্ৰভুৰ ওচৰত আমি সোধাই দিম চকু মদিন পবিত্ৰ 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 অনাদি কালৰ পৰা পূৰ্বকালৰ পৰা পৃথিৱীৰ উদ্ভৱ ন হওঁতে মৰমে ঈশ্বৰ পবিত্ৰ প্ৰভু তুমি স্থাপিত আছিলা পিতা প্ৰেমীশ্বৰলৈ মন আৰু অন্তকৰণৰ পৰিসৱ ধৰ্ম মই ঈশ্বৰ জীৱন হাজাৰ হাজাৰ পুৰুষলৈকে তুমি দয়া কৰোতা পিতা ঈশ্বৰ প্ৰভু তোমাক মই ধন্যবাদ দিছোঁ প্ৰভু এই ৰাতিপুৱা সুন্দৰ দিন দিলা পিঠা তাৰ কাৰণে ধন্যপাদ বহুতে দিনটো দেখিবলৈ নাপালে কাৰণ তেওঁলোকৰ শৰীৰ আত্মা প্ৰাণ পৃথিৱীৰ সকলো লোকৰে তোমাৰ হাততে ক'ব আছে পিতৃ তুমি ল'বও পাৰা এৰিবও পাৰা তোমাৰ ক্ষমতা অনুসাৰে পিতিৰ তোমাৰ পৰা কম আকাশমণ্ডলৰ পৃথিৱীৰ পৰা ক'ম দেখাওঁ তাপিতা তোমাক আমি ধন্যবাদ দিওঁ মনৰ গোপনীয় কথা জানো তাকাই ঈশ্বৰ ধন্যবাদ পিতা প্ৰেম ঈশ্বৰ এই মোৰ সৰ্বশক্তিমান ঈশ্বৰ তোমাৰ কাৰ্য আচৰিত আৰু মোহত প্ৰভু সেই মোৰ চিৰস্থায়ী ৰজা তোমাৰ পদ ন্যায় আৰু সত্য পিতাপ্ৰেমী চাবো কিয়নো তুমি পুৰুষে পুৰুষে বাসস্থান হৈয়ে যা পৰ্বতবোৰ সৃষ্টি কৰাৰ পূৰ্বেই জগত আৰু তাত থকা সকলো বস্তু সৃজন কৰাৰ পূৰ্বেই তুমি অনাদিকালৰ পৰা অনন্তকাললৈকে থকা আজিকালি সদা কাললৈকে আৰু পৰিৱৰ্তন নোহোৱা পিতা তোমাক আমি ধন্যবাদ প্ৰভু এই মুহূৰ্তত তুমি তোমাৰ বাক্যৰ যোগেদি সদায় চেতনা দি আহিছা সদায় তুমি আজ্ঞা দি আহিছা যে তোমালোকে সদায় পবিত্ৰ হোৱা চাৰ ব্যৱহাৰ কথা কৰ্ম ভাৱনা চিন্তাৰ যোগেদি কিন্তু ভুল পাব পৰা হৈ যায় কোনো চিঞৰিটি দিব নোৱাৰে পিতৃ যে তেওঁলোক পবিত্ৰতাত আছে পিতৃ ন গতিকে তুমি অপশ্যন দিছা তুমি সকলোকে সুযোগ দিছা যেতিয়া তোমালোকে নীল ডাউন হয় নিজৰ পাপবোৰ স্বীকাৰ কৰা মই তোমালোকৰ পাপবোৰ ধুই বেছি প্ৰকৃত কৰিম সেয়া আজ্ঞা অনুপাৰে কিতাপ পাৰে মিছত বিশ্বাস কৰিছোঁ প্ৰতিজনে মান নাচনে চোৱাৰ যোগেদি পৰিয়ালবিলাকত মেম্বাৰবিলাকত যদি ভুল পাপ অপৰাধ আছে প্ৰতিজনকে ক্ষমা কৰি দিয়া পিঠা তোমাৰ কালবাৰীৰ পিছত আহি কৰি থাকে যায় বিশেষকৈ মই প্ৰাৰ্থনা কৰিছোঁ পিতা সোণালী বৈদবৈত প্ৰভু লখিমপুৰৰ পৰা কৈছে প্ৰভু তেখেতৰ পৰিয়ালৰ নিমিত্তে মই নাজানো প্ৰভু তুমি জানা কেৱল মাথো মই তেওঁলোকৰ আশীৰ্বাদৰ নিমিত্তে প্ৰাৰ্থনা কৰিছোঁ যিমান অসুচীয়াত মাছ চাটান পৰিয়ালৰ নামাজত ঘাত প্ৰতিঘাত আপদ বিপদ অমংগলানা আত্মাক আশীৰ্বাদ আহিবলৈ নিদিয়া প্ৰভু দৃষ্টি তেওঁলোকৰ পৰিয়ালৰ ওপৰত আহিব নিদিয়ে সকলো শক্তিক যীষ্ট খ্ৰীষ্টৰ নামত যাকো শ্ৰাদা সাত পথ কোনোবাৰে সকলো শক্তিক মই প্ৰতিৰোধ কৰিছোঁ এই পৰিয়ালৰ নিমিত্তে থকা ওলাই যা অল ডেমনিক পাৱাৰবিলাক উল্লাস যিশুৰ নামত অভিত

প্ৰভুৰ এই পৰিয়াল মই তোমাৰ হাতত সমৰ্পণ কৰিছোঁ প্ৰত্যেকজন মেম্বাৰ প্ৰত্যেকটো সন্তানক তোমাৰ হাতত অপ্ৰভু তুমি তেওঁলোকক মৰম কৰা অনাদিকালৰ পৰা প্ৰভু তুমি তেওঁলোকক মাতৃ গৰ্ভত তুমি স্থাপন কৰিছিলা পিতা আৰু গতিকে তোমাৰ দৃষ্টিত তেওঁলোক গ্ৰহণীয় মৰমীয়াল আৰু তেওঁলোক এক বিশেষ জাতি তোমাৰ দৃষ্টিত প্ৰভু গতিকে তেওঁলোকক তোমাৰ হাতত সমৰ্পণ কৰিছোঁ যাওক যেনেকৈ প্ৰভু প্ৰয়োজন আশীৰ্বাদ দিয়া পিতাপ্ৰেমেশ্বৰ তোমাৰ নামেৰে ব্লেচ ব্লেচ কৰিছোঁ পিতা বিশেষে মই প্ৰাৰ্থনা কৰিছোঁ ফদিয়াৰ প্ৰচেষ্টাত যি পুতলি প্ৰভু তেখেতৰ যি মোৰ কামোৰণি আছে শৰীৰত অসুস্থতা আছে প্ৰভু ঘৰখনত শান্তি নিমিত্তে পিতা প্ৰাৰ্থনাৰ অনুৰোধ দিছে এই অনুৰোধ মৰ্মে যিমান অসুস্থ আত্মা দুষ্ট আত্মা মূৰ কামোৰণি শৰীৰত অসুস্থতা অনা আত্মা ঘৰৰ শান্তি বিৰাজ হবলৈ নিদিয়া আত্মা সকলো তেমনি পাৱবিলাকক লোকে লিখা দৰ্শক অনুস্মৰণো কৰে সকলো শক্তিক মই দৃশ্যৰ মই কেঞ্চেল কৰিম ওলাই যাম এই পৰিয়ালৰ নিমিত্তে এই সন্তানৰ নিমিত্তে শৰীৰত ঘাম ঘাট প্ৰতিঘাত আনা ঘাঁ দিয়া আত্মা প্ৰাণ বিনাশক আত্মা অস্থিৰ আত্মা অশান্তিৰ আত্মা শান্তি বিৰাজ কৰিবলৈ নিদিয়া আত্মা প্ৰভুৰ দৃষ্টি এই পৰিয়ালৰ লগত থাকিবলৈ নিদিয়া আত্মা উল্লাহ উল্লাহ বুলি কৈছোঁ যিচুৰ লগত মই কেঞ্চেল কৰিলোঁ ৰমিয়ক ওলোৱা এটা বিস্পদ অনুসাৰে সকলো পৰিয়ালৰ নিমিত্তে কৰা সকলো শক্তিক মই বৰ্ণন কৰিলোঁ যিচুৰ লগত ঔ পবিত্ৰ ঈশ্বৰ যুৱ তোমাৰ লগত ছোঁ পিতা এই সন্তানৰ শৰীৰত যিবোৰ বেমাৰ আছে প্ৰভু আজি মান্না চানি চোৱাৰ যোগেদি পিতা প্ৰভু মই তোমাৰ ওচৰত আঁতৰতি কৰিছোঁ তেওঁৰ জীৱনত তুমি চমৎকাৰ চমৎকাৰ কৰা প্ৰচুৰ পৰিমাণে তুমি আশীৰ্বাদে পৰিপূৰ্ণ কৰা কিয়নো তুমি ল'বও পাৰা এৰিব পাৰা তুমি কৈছা মই ঘাঁহ লগাওঁ তাক বান্ধোঁ আঘাত কৰোঁ সুস্থতাও কৰোঁ তুমি পুনৰাই কৈছা যে মই তোমাক আৰোগ্য কৰিম তোমাৰ ঘাঁহ সুস্থতা কৰিম কাৰ ওচৰত যাব পিতা তেওঁলোকে কাৰো ওচৰত কাটুৰ্তি কৰিব কাৰণ তুমিয়ে সকলো সুস্থকাৰী ঈশ্বৰ হয় প্ৰভু সকলো ক্ষমতা দিওঁতে ঈশ্বৰ তুমিয়ে হয় পিতাপৰ পিছত অসম্ভৱো সম্ভৱ কৰোঁতে ঈশ্বৰ তুমি অপিতা প্ৰভু তোমাৰ হাততে এই সন্তানৰ সকলো শৰীৰ মনাক্ৰমণ সোধাইছোঁ প্ৰভু তোমাৰ গজাল দুইতাহঁতে তেখেতক স্পৰ্শ কৰা যিষ্ঠু ৰূমত তুমি সুস্থতা হৈ যোৱা যিষ্ঠু ৰূমত তেওঁ পৰিলে শান্তি বিৰাজ আহিবলৈ দিয়ে পিতাপৰে মিছত কৈলো তুমি শান্তিয়া কৰিছ তুমি শান্তি দিবলৈ আহিছিলা পিতাপৰে মিছ হ'ব ধন্যবাদ দিছোঁ প্ৰভু তুমি মোৰ এই প্ৰাৰ্থনা দুটা শুনাৰ কাৰণে পিতাপৰে মিছৰ প্ৰভু বিশেষকৈ ৰজাসকলক আশীৰ্বাদ কৰা পিতা তেওঁলোকক ন্যায়েৰে প্ৰতিপালন কৰা সুস্বাস্থ্য অধিকাৰীক লংগাত দিবা সুবুদ্ধিৰে পৰিপূৰ্ণ কৰা দেশত যেন অৰাজকতা নহয় খেলি মেলি নহয় ৰাজ্যৰ ভিতৰে ৰাজ্য জাতিৰ ভিত্তি জাতি এতিয়াও যেন লো দাঙি নুঠে আৰু শত্ৰুতা মাহে পিতাপৰ শান্তি বিৰাজ কৰে ভাই ভাই মাজত সকলো ভাষা ভাষী সকলো ধৰ্মাৱলম্বী লোকসকলৰ মাজত অসমৰ মুখ্যমন্ত্ৰীৰ ওপৰত তোমাৰ আশীৰ্বাদ অনুগ্ৰহ এম এল এ বিলাকৰ আশীৰ্বাদ অনুগ্ৰহ বিশেষকৈ ভাৰতৰ ষ্টেট বেংকৰ মুখ্যমন্ত্ৰীবিলাকৰ ওপৰত তোমাৰ সু বুদ্ধি আৰু তোমাৰ জ্ঞান তেওঁলোকৰ ওপৰত ঢালি বাকী দিয়া পিতাপ পোৱাৰ পিছতে যেন যে আচৰিতভাৱে তেওঁলোকে যেন দেশ শাসন কৰিব পাৰিব প্ৰভু দেশত যেন প্ৰভু শান্তি বিৰাজ কৰিব তোমাৰ নামেৰে ব্লেচ এ ব্লেচ কৰিছো পিতা আৰু যিমান বিভাগ আছে তুমি জানা প্ৰশাসন পৰিবহনৰ পৰা ইত্যাদি ইত্যাদি সকলো বিভাগবিলাকৰ ওপৰত তোমাৰ দৃষ্টি তোমাৰ আশীৰ্বাদ তোমাৰ অনুগ্ৰহ মই বিচাৰিছো পিতা তোমাৰ নামেৰে ব্লেজ কৰিছো পিতা বিশেষকৈ দুখীয়া দৰিদ্ৰ খাবলৈ ভাত পিন্ধিবলৈ কাপোৰ থাকিবলৈ ঠাই যাবি তাৰপৰা নিজৰ যিসকল হস্পিটেল আহিছোঁ ঘৰত চিকিৎসাধীন হৈ আছে পিতা অঁ প্ৰভু যদি তেওঁলোকৰ পাব অপাৰেচন কৰিবলগীয়া আছে যদি মেডিচিনৰ যোগেদি সুস্থতা পোৱা নাই যিসকলে মৃত্যুৰ লগত যুঁজি আছে অপ্ৰভূ যিসকলে বেদনাত স্বটফটাই আছে পিতা যিমান বিলাক ৰোগ ব্যাধি আছে তোমাৰ হাতত মই সমৰ্পণ কৰিছো যিমান সুচি আত্মা ৰোগ ব্যাধি দিয়া যন্ত্ৰণা স্বটফটাই থকা বিষ বেদনা দিয়া আত্মাবিলাকক পেৰালিচিছ আত্মা আৰু যিমান আৱৰীয়া বেমাৰ দৃষ্টিহীন মুখেৰে কথা ক'ব নোৱাৰা কাণেৰে শুনিবা সকলো শক্তি যিষ্ট কৃষ্ণ ধৰ্মত প্ৰত্যেকটো সন্তানৰ শৰীৰৰ পৰা মনৰ পৰা আত্মাৰ পৰা ওলাবলৈ মই এতিয়া আজিটো কোনো অধিকাৰ নাই এই প্ৰাণ বিনাশক আত্মা তাই শৰীৰত সোমাই মনত শৰীৰত সোমাই তই নানান ধৰণৰ কাৰ্য কৰি থকা আত্মা মই যীসু রঙ যা বলে সার রেখা পদ অনুসারে শক্তিক মনে যিষ্ণু রুম ডবি আইস প্রভু তোমার নামে বেজ কৰি দিচ্ছি প্রভু তুমি সুস্থকারী ঈশ্বর হয় এই মান্না চ্যানেল যখন আজি অপ্রভু আন্তৰিকতাৰে প্ৰভু এই অনুষ্ঠান কৰি আছে তোমাৰ গজা হাতে প্ৰত্যেকজনক তুমি টাচ কৰা সুস্থতা কৰা সুস্থ যিশুর রূম তোমালোক সুস্থতা হৈ যোৱা যিষ্ঠুরবত সুস্থতা হৈ যোৱা পিতা মই বিশ্বাস কৰিছোঁ করছো যিমান পৰিয়ালত আজি মানা সঙ্গে গুসায় আছে তেওঁলোকৰ জীৱনত আপদ বিপদ দুখ কষ্ট সমস্যা বেমাৰ আজাৰ চিন্তা ঋণ ধাৰত আছে আৰু লগতে হাতে করা কাজের আশীর্বাদ ব্যৱসায়ত উন্নতি নাই চাকৰি পোৱা নাই ডিপ্ৰেশ্যনত ভুগিছে রাত্রী টোপনি নাহে বেয়া বেয়া সপোন দেখে বুধ বিকাশ যিমান শক্তিবিলাক যিটো খ্রীষ্টানক বাধা দিয়া সংকটত পেরুয়া আপদ বিপদ আনা নিশা ুপনি দেওয়া হাজবেন্ড বাজার রিলেশন থাকবে নিদ্যায় এ কৰি দিয়া আৰু লৰা ছোৱালীবিলাকৰ অবাধ্যতা পঢ়া শুনা নকৰে চঞ্চল মন ও ওলাই যাক মিছা খোৱা আত্মা যীষ্টু খ্ৰীষ্টৰ নামত এই সকলো দেৱণী পোৱাৰ বিলাক প্ৰত্যেকটো পৰিয়ালৰ পৰা মনৰ পৰা আত্মাৰ পৰা কম্পানৰ পৰা ওলাই যাক গেট আউট যিশুৰ নামত অ পবিত্ৰ ঈশ্বৰ জহুৱা তোমাৰ তামেব প্লেছ কৰি দিছোঁ আজি মানুহা চেনেল চোৱাৰ যোগেদি পৰিয়ালবিলাকত তোমাৰ শান্তি তোমাৰ অনুগ্ৰহ তোমাৰ দয়া বিচাৰিছোঁ তেওঁলোকৰ হাতে কৰা কাৰ্য তুমি ভাইলক বিৰৰ দৰে থাকিবা অনুসন্ধান কৰিব নোৱাৰা মহৎৎ কাৰ্য তেওঁলোকৰ জীৱনত কৰা কিয়নো ক'ব তুমি জীৱিত বিশ্বৰ ভাবিলা ধাৰ্মিকবিলাকৰ ওপৰত যি হোৱা ডিষ্টেঞ্চা তেওঁলোকে কৰা কাতি জীৱই গান পাতিবলৈ বিশ্বাস কৰিছোঁ পিতা আজিৰ দিনটোত প্ৰত্যেকটো পৰিয়াল মই তোমাৰ কবিতা হাতক সোধাইছোঁ ছয় সংকটৰ পৰা উদ্ধাৰ কৰিবা সাত সংকটক অমংগলে যে তেওঁলোকক স্পৰ্শ কৰিব নোৱাৰে তোমাৰ নামে মই ব্লেজ কৰি দিছোঁ পিতা তেওঁলোকক তুমি সহায়কতাহঁতে হিচাপে থাকিবা পিতা আজি দিনটো তোমাৰ কবিতাৰ হাতত প্ৰত্যেকটো পৰিয়াল সোধাই দি পাৰ ধৰণে তাৰ গতে যিচু নামতে মই খুজিছোঁ ধন্যবাদ দিছোঁ আজিলৈ আমি ইয়াতে সামৰিছোঁ অহাকালি পুনৰাই ৰাতিপুৱা মানে